that's in our ear. Let it push you to see more clear. I believe that we all have fear. Minds we hear. The devil that's in our ear. Let it push you to see more clear. Wanna be left on the shelf. Couldn't even hear me if I got so good. Feel like I could break now, but I never let it take me to that place now. I will never know if I'm okay or insane now. I remember better days on the playground. Hoping I can come away even when I'm facing down. I fight, even when I don't know what is right. I'ma pick a side, I'ma take pride. I will decide my fate and die. Will never let them tell me who I am. If you try to shake me, I'll be damned. Planted on the ground is where I stand. Never give up, that was always the plan. It's so cold outside, I'm alone. থাকিল আজি শরীর চর্চা করা আমার ব্যক্তি সকলে মই এই সুযোগতে সুদূর পাঠশালে ধন্যবাদ জানাইছো আর লগতে আমার বাগানপাড়া আরকুড়ি চকির ভারপ্রাপ্ত বিষয়া সারক শরীর ভাল হবলে হলে নিচামুক্ত হব লাগিব প্রথম ড্রাগস মদ আদি পরিহার করব লাগিব তেতিয়াহে আজি এই খেলপথাৰত প্ৰদৰ্শন কৰা শৰীৰৰ যি প্ৰদৰ্শন কৰিলে তেনেদৰে শৰীৰ গঠন কৰিব পাৰিব ধন্যবাদ ধন্যবাদ থাকিল আমাৰ ছাৰলৈ শ্ৰদ্ধাৰ ফুটবল প্ৰেমী ৰাইজ অহাকালি আমাৰ কোৱাৰ্টাৰ ফাইনেল খেল অনুষ্ঠিত হ'বলগীয়া আছিল আমাৰ বিটিআৰৰ বন্ধৰ কাৰণে যোৱাকালিৰ খেল আমি অনুষ্ঠিত কৰিব নোৱাৰিলোঁ আৰু এই খেলখন আমি অহাকালি অনুষ্ঠিত কৰিম অহাকালি খেল হ'ব প্ৰাইভেট স্পৰ্টছ একাডেমি মণিপুৰ আৰু অহাকালি আমাৰ প্ৰথম ছেমি ফাইনেল হ'ব প্ৰথম ছেমি ফাইনেলখন অনুষ্ঠিত হ'ব বৰমা আৰু দৈমালু বৰপেটা যিটো হলিচৰণৰ টীম বুলি আমি কৈছোঁ আগতে আপোনালোকে জানে হলিচৰণ নাৰ্জাৰীৰ দৈমালু ফুটবল ক্লাব